Hi, my Rashmi has a akwata vlog la hegolo. Azi hoy Thursday. So Thursday, Azi dinto sabores and bhaleza, kukholeza, and very good day ahead for each and everyone. And moroz and hodai bhale thakok. So, apna logo moro makhi badire to more channel to bur dhuniya at a respond paisu. And thank you so much mo agote ke apna logo dhunyabad janaisu je apna logo channel to re more apna logo sahayar sahajogot apnalage mok apna logo motivation ot moi bahut khini motivation to paisu logote bahut good response. And thank you so much and so much of lots of blessings iman kin je paisu. Such a blessing. I'm such a blessed man. Really cooperate. So, aji moi aku eta food blog loi apnalok osole ahin aru aji moi banabole goi asu mas ammasor logot aji ekhon hobo chutney aru kene kenu bona apnalok aji dekham chutney tu ki banam ki ingredients kini moi apnalok kom aru mas aji ki hai banam hekhini apnalok dekhuam aru tar prasot aji mur hoy lunch jodi bhal lage hekot mur video to skip no crack aside. Go to give and please like, comment, share, and subscribe. Kuevo na paribo. Till then, kebe apna logo dining or lock pay asu. Tada. Kisne process to etia mo apna logo koi aslo zay ekini mask puti bo bili bhuate mo group ha video kori asu. Eya mask kini enake fry kori asu. আর লগতে যে আপোনালোকক যে মই কৈছিলোঁ যে এনেকে বিলাহিখিনি এনেকে ফ্রাই কৰিছো একদম কম একে পারে না মাত্র কম তেল আপোনাকে জাস্ট এখিনি এনেকে ফ্রাই কৰি লব লাগে ইয়াতে মই দিলছো হালধি আৰু অকমান নিমখ তেনেকে মানে ভাল হয় এন্ড বহুত আছে জানে যে বিলাহি খালে বহুতৰ পেট ফুলা ফুলা কৰে গ্যাস কৰে সো হেভাবে যদি আপোনাকে যদি এনেদৰে যদি কৰি লয় তেনেকে আপোনালোকক মানে আপোনালোকৰ মাছৰ যেটো থিকনেস মানে যেটো টেক্সচাৰটো ভাল হয় সো আপনে মই কেনে কি কৰিছো জলকিয়ে আৰু পিয়াজে আৰু বিলাহি যদি দুটা নহৰ গছে যদি না জানো ভুলতে গুছি গছে দিব পাৰে নি দিব পাৰে কিন্তু মই মানে পিছান আছে লৈ ভুলতে গুছি আহিছে নহৰ কিটা পিয়াজ নহৰ আৰু বিলাহি কিটা মই এনেদৰে নিমখ আৰু অকণমান হালধি দি অকণমান এনেকৈ ফ্ৰাই কৰিছো লগতে ইয়াতে মিক্সি গ্ৰাইণ্ডাৰত ভৰাই ৰাখিছো মসুন্দৰা পাতখিনি আৰু এই নহৰুখিনি দেখিছেনে আজি যদি একি ঠাণ্ডা হ'ব ইয়াৰ লগত মই গ্ৰাইণ্ড কৰি দিম প্ৰচেছটো যিহেতু আপোনালোকক দেখুৱালোঁ আপোনালোকে এনেদৰে বনাব অকল মোৰ ভিডিঅ'টো চালেই নহ'ব আপোনালোকে নিজেও ঘৰত ট্ৰাই কৰিব আৰু শেষত আপোনালোকক মই ডাইনিঙত লগ পাই আছোঁ এইয়া মই যে আপোনালোকক কৈছিলোঁ যে মাছ বনাম বুলি তাকে আজি এতিয়া মাছৰ আয়োজন কৰিব লৈছোঁ এয়া আপোনাৰ বাহু মাছ হালধি নিমখ সানি থোৱা আছে লগতে অকণমান জালুকৰ গুড়ি আৰু কাশ্মীৰী মিৰ্চ দি মই সানি থোৱা আছে আৰু এয়া হ'ল মসুন্দৰা চিনি পাইছেগৈ আপোনালোকে তাৰপাছত লগতে লৈছোঁ নহৰু জলকীয়া আৰু বিলাহী তিনিটা লগতে জিকা লৈছোঁ দুটা তাৰপাছত আলু আৰু এয়া হয় পিয়াজ পিয়াজ এটা দেখিছে ন ইয়াত এইটো পিয়াজ গোটা পিয়াজ যাব তেলত আৰু এটা মই পিচি ল'ম আৰু এইখন কেৰাহীত মই অকণমান বিলাহীকেইটা অকণমান ভাজি ল'ম পিচাৰ আগত বহুত মানে খোৱাৰ এটা টেক্সচাৰটো বহুত ধুনীয়া হয় এনেকৈ বনাবলৈ গ'লে চ' মই বিলাহীটো অকণমান শ্লাইট ভাজি ল'ম পিঁয়াজ আৰু বিলাহীটো অকণমান পুৰি লোৱা নিচিনাই হয় আৰু যিহেতু ফ্ৰাই পেন লোৱা নাই কেৰাহীতে তেল অকণমান আছে তাতেই মই অকণমান হেৰি কৰি ল'ম নিমখ অকণমান আৰু তাতে হালধি অকণমান দি পেলাই সেইখিনি তাতে শ্লাইটলি ফ্ৰাই কৰি ল'ম আৰু যেতিয়া ঠাণ্ডা হ'ব মই মিক্সি গ্ৰাইণ্ডাৰত গ্ৰাইণ্ড কৰি ল'ম এইখিনিতে মোৰ তেল গৰম হৈছে মাছ ফ্ৰাইৰ কাৰণে তেতিয়ালৈকে হৈ যোৱাৰ সময়ত মই আপোনালোকক দেখাই আছোঁ আৰু লগতে আজি মই পদিনা আৰু নৰসিংহ আৰু মান ধনিয়া আৰু তেতেলী টেঙা আৰু কেঁচা আম দি লগত চাটনি এখন থাকিব তাৰপাছত আহক বনাওঁ মই আৰু তিনিদিন হৈ যোৱাৰ পাছত আপোনালোকে দেখুৱাই আছোঁ ফাইনেলি আপোনালোকক যেনেকৈ কৈছিলোঁ ডাইনিং টেবুলত লগ পাম বুলি ফাইনেলি মই হৈ গ'ল মোৰ লাঞ্চ ৰেডি চ' চাওক কিমান ধুনীয়া দেখাইছে গম পাইলেই হয় আজি আপোনালোকক মই কি বনাইছোঁ বুলি ক'লোঁ এয়া মাছ বনাইছোঁ জিকা দি পেলাই আৰু মচুন্দৰা দি পেলাই বিলাহী
দি মাছৰ তৰকাৰি বনাইছোঁ। এয়া হয় বাহু মাছ। এয়া ঘৰত বনোৱা আচাৰ, এয়া গোল নেমু, এয়া পিঁয়াজ, এয়া ঘৰত বনোৱা চাটনি, আম, পদিনা, নৰসিংহ আৰু নগা ধনিয়া দি পেলাই চাটনি বনাইছোঁ আৰু লগত তিতলি তেতেলি ৰুইছোঁ। এয়া লৈছোঁ ছাইডতে মাছ ফ্ৰাই। এয়া ভোট জলকীয়া চিনি পায়ে সকলো ভাত। আৰু এয়া হয় কাৰী লিভছ। কাৰী লিভছটো এনেও খালেও পেটৰ কাৰণে ভালেই হয়, কিন্তু বেচন লগাই ফ্ৰাই কৰিও খাব পাৰি আৰু এনেকৈও কিছুমানে খায়। এনেকৈ খালেও অপকাৰ নকৰে আৰু তেনেকৈও খাব পাৰি। চ' প্লেটখন যদি ভাল লাগিছে দেন ডু লাইক, কমেণ্ট এণ্ড শ্বেয়াৰ কৰিব নাপাহৰিব। এণ্ড জানেই নহয় ছাবস্ক্ৰাইব, সেইটো একেবাৰে সবতছে ইম্পৰ্টেণ্ট। ছাবস্ক্ৰাইব মাষ্ট বি, ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। চ' যদি ভাল লাগে যে দেন ঘৰতো নিজেও ট্ৰাই কৰিব এনেদৰে। চ' এইটো একেবাৰে ছামাৰ প্লেট হয় আৰু ছামাৰত এনেকৈ খালে একো আপোনালোকৰ অপকাৰ নকৰে। চ' আজি যদি মোৰ লাঞ্চ প্লেটখন যদি আপোনালোকক যদি আকৌ ইমপ্ৰেছ কৰিব পাৰিলোঁ, আৰু যিহেতু খানা খোৱা মানুহে অভিয়াছলি ভাল পাব আৰু ঘৰত যোনে খাই বেছি ভাল পায়, মষ্ট অফ দি মানুহে ৱৰ্কিং মানুহবিলাকে বাহিৰতে যিহেতু খোৱা হয়, এণ্ড আপোনালোকে নিজেও জানে যে বাহিৰত খালে হেল্ডি নহয়, ঘৰত খোৱাটো একেবাৰে হেল্ডি। কিন্তু চবৰে টাইমটো চবৰে কম, যিহেতু চব বিজি আজিকালি। বাট একো নাই, আই এম হিয়াৰ টু গিভ ইউ ইজি হেক। আৰু একেবাৰে ইজি হয় আপোনালোকক বিলাহী, যদিও কেনেকৈ শিকালোঁ আপোনালোকক বিলাহীটো অলপ ফ্ৰাই কৰি এনেকৈ গ্ৰাইণ্ড কৰিলে তেনেকৈ আপোনালোকক মানে গেছে দিগদাৰি নকৰে আৰু আপোনালোকে একো অপকাৰ নকৰে, টেক্সচাৰটো ধুনীয়া ওলায়। চ' আপোনালোকক গোটেই আপোনালোকৰ প্ৰচেছটো মই ধুনীয়াকৈ কোৱা হৈছে আৰু লগতে অকণমান চাটনি আচাৰটো যিহেতু চবেই অকণমান বিচাৰে, প্লেটখন একেবাৰে চিম্পল হ'লেও ভাল নাপায়। চ' যদি ভাল লাগিছে দেন লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। এণ্ড শেষত সদায় কওঁ, হাঁহি থাকিব, মানুহ হাঁহি থাকিলে সদায় ধুনীয়া হৈ থাকে, হেল্থৰ কাৰণে ভাল। এণ্ড এইটো একেবাৰে গুড থেৰাপী এণ্ড বেষ্ট থেৰাপী। এণ্ড চ' হাঁহি থাকিব সদায় এণ্ড ইজ কমেণ্ট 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 টিল দেন, টেক কেয়াৰ, বাই বাই।